চোনাওচে পেলে লিলি হোটেল কি বেঠকলৈকে গৌৰৱ গগৈনে কিয় কাহো মোৰ মতে বিহালী আমি জিকি লৈ মোক যদি সোধে বিহালী আমি জিকি লৈ আমি গ্ৰাউণ্ডৰ পৰা যি ফিডবেক পাইছোঁ দিছপুৰৰ আমি বিজেপি শিবিৰৰ পৰাই আমি যি আমি কথাবোৰ আমি জানিব পাৰিছোঁ আমাৰোতো মানুহ আছেতো বিহালী আমি জিকিলোৱে য'ত য'ত মোৰ মানুহ আছে তাৰপৰাই মই খবৰ আপোনালোকক মানে একদম মানে সাহসেৰে মই ক'ব পাৰোঁ আমাৰ মিত্ৰসকলক নিৰ্বাচন হৈ গ'ল প্ৰচাৰ হৈ গ'ল যি যাক যি ক'ব লাগে আছিল ক'লে নিৰ্বাচন শেক আহক আমি একেলগে আগতে একগোট হৈ চাহ একাপ খাব লাগিব চাহ একাপ খালে তাৰপিছত কথাখিনি পাতিম আলোচনা হ'ব মই নিমন্ত্ৰণ জনাইছোঁ হোটেল বহুত বহুত কাপ চাহ খালে হ'ব হোটেল নিবাৰ চাহ দোকানতে লাগে হোটেল নালাগে হোটেল ফেইল হ'ল অলপ মানে ৰাস্তা চাহ দোকানত অলপ বহিলে আমি ভাল পাম বিহালীত মই ভাল ভাল ধাবা দেখিছো বিহালীত বহিম আমি ধন্যবাদ चुनाव से पहले का यह बयान था गौरव गोगोई का बिहार में कांग्रेस की हार ने असम असमित मोर्चा को भी उन्हें जवाबदेही करने का मौका दे दिया है अखिल गोगोई ने कांग्रेस और गौरव गोगोई को निशाने पर लिया है अखिल गोगोई ने कहा कि एकमात्र गौरव गोगोई के अहंकार की वजह से आज पांचों सीटें भाजपा गठबंधन की छोली में चली गई है उन्होंने भी लीली होटल में की गई बैठकों को लेकर गौरव गोगोई के बयान पर प्रतिक्रिया दी भविष्य लोग আমি আশা কৰিছিলোঁ যে আমি বিৰোধী ঐক্যমঞ্চই অসমে অসম সন্মিলিত মৰ্চাই যদি একেলগে নিৰ্বাচন খেলিলোঁহেঁতেন তেতিয়াহ'লে আমি চাৰিটা বিধানসভা সমষ্টিত জিকিব পৰা অৱস্থাত আছিলোঁ তো বিৰোধী ঐক্যমঞ্চই সেই চাৰিটা বিধানসভা সমষ্টিত আমি জিকিব পাৰিলোঁহেতেন কিন্তু কংগ্ৰেছে তাতকৈ বেছি ভাল কৰিম বুলি ভাবি পাঁচটা সমষ্টিত জিকিব পাৰিম বুলি ভাবি তেওঁলোকে বিৰোধী ঐক্যমঞ্চ ভাঙি দিছিলে এতিয়া কিন্তু দেখিছোঁ যে কংগ্ৰেছে ফলাফল ভাল কৰিব পৰা নাই দুৰ্ভাগ্যৰ কথা যে কংগ্ৰেছৰ এই অহংকাৰৰ কাৰণেই কংগ্ৰেছৰ এই ভিত্তিহীন যিটো স্থিতি ল'লে তেওঁলোকে সেই স্থিতিটো লোৱাৰ কাৰণেই আজি অসমত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে তেওঁলোকৰ ভিতৰুৱা সংঘাতৰ কাৰণে গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত সংঘাতৰ কাৰণে কাজিয়াৰ কাৰণে আজি পাঁচখন আসনত বিজেপিক জিকাই দিলে আজি গৌৰৱ গগৈৰ অহংকাৰৰ কাৰণে পাঁচখন আসনতে আজি বিজেপি অসমত জিকি গ'ল গতিকে ইয়াৰ পৰা আমি শিক্ষা এটাই ল'ব লাগিব যে দুহেজাৰ ছাব্বিছ চনত আমি আকৌ একলগ হ'ব লাগিব বিজেপিয়ে সৰুৱাবৰ্ষ আমি আটাইবিলাক ঐক্যবদ্ধ হ'ব লাগিব আৰু কংগ্ৰেছে তেওঁলোকৰ অহংকাৰ ত্যাগ কৰিব লাগিব কংগ্ৰেছে এম পি ইলেকশ্যনত অকণমান ভাল ৰিজাল্ট কৰাৰ পাছত তেওঁলোকে ভাবি লৈছিলে যে তেওঁলোক এতিয়া অপ্ৰতিদ্বন্দ্বী তেওঁলোকক কোনেও হৰুৱাব নোৱাৰিব তেওঁলোক জিকিবই বেলেগক লগত লোৱাৰ কোনো প্ৰয়োজন নাই সেই বুলি যিটো কংগ্ৰেছে ধাৰণা কৰি ল'ব খুজিছিলে সেই ধাৰণাটো যে ভুল আজিৰ ৰিজাল্টে তাকেই প্ৰমাণ কৰিলে আৰু গৌৰৱ গগৈৰ অহংকাৰৰ ওপৰত এইটো এটা বৃহৎ মই ভাবোঁ আঘাত এটা গৌৰৱ গগৈ ডাঙৰীয়াই কালি কৈছে যে আমি লুলি হোটেলত যিবিলাক মিটিং কৰি আছিলোঁ এইবিলাক ব্যৰ্থ হৈছে লিলি হোটেলৰ মিটিং আমি কৰা নাছিলোঁ লিলি হোটেলৰ মিটিং মাতি নিছিলে কংগ্ৰেছে আমাক মাতি নিছিলে জিতেন্দ্ৰ সিঙে আমাক মাতি নিছিলে ভূপেন বৰাই মই গৌৰৱ গগৈক সুধিব খুজিছোঁ যে সঁচাকৈ জিতেন জিতেন্দ্ৰ সিং ডাঙৰীয়া আৰু ভূপেন বৰা ডাঙৰীয়াই যি বিৰোধীৰ অকমঞ্চৰ মিটিং পাতিছে তাত গৌৰৱ গগৈ সঁচাকৈ সমৰ্থন নাই নে কি নাম্বাৰ ওৱান মই এই মুহূৰ্তত ভূপেন বৰাক সুধিব খুজিছোঁ ভূপেন বৰা ডাঙৰীয়াই উত্তৰ দিয়ক আমাক যে ভূপেন বৰা ডাঙৰীয়া আপোনালোকৰ এজন নেতা কংগ্ৰেছৰ সৰ্বভাৰতীয় পৰ্যায়ৰ লিডাৰ লোকসভাৰ বিৰোধী দলৰ কংগ্ৰেছ দলৰ উপদলপতি গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে যে লিল যি মিটিং পাতি আছো এই মিটিং ব্যৰ্থ হৈছে সেই মিটিং লিলিত আৰু পাতিব নালাগে পাতিব লাগে কোনোবা ধাবাত বিহালীৰ ধাবাত তাৰমানে কংগ্ৰেছৰ অফিচিয়েল মিটিং এইবিলাক নাছিলে নে কি